फ्रेंड्स वेलकम टू आवर न्यू ब्लॉग আজি হল টিউজডে ইভিনিং আৰু আমাৰ বতৰ আম খাব লাগে বিকজ ম্যাঙ্গো ইজ দ্য কিং অফ ফ্রুটস আমাৰ মাষ্টাৰ শেফে কি বনাই আছে চাওক ম্যাঙ্গো শেক এখনি ম্যাঙ্গো শেক বনাই লৈছো কি কৰিছা পিউৰি বনাই লৈছো তে গাখীৰ এড কৰিম আৰু চেনি এড কৰিম ওকে থোৰাসা আইচ আৰু গুটিকিটা ৰাখি থৈ দিছো মই তাবত লগাই থৈ দিম যদি ভগৱানে কৰে ফুলি হ'ব বিৰাট ধুনীয়া মিঠা আমকেইটা কি শান্তি লাগিছে অন্তৰাত্মা একদম তৃপ্তি পাই গৈছে এই দুইটা গ্লাছৰ একেবাৰে কেপাচিটি একদম এক্সেক্টলি সমানে বেকগ্ৰাউণ্ডৰ অমিতাটো মাফ কৰিব বা তাপটিয়ে দীঘল গ্লাছত খাই ভাল পায় আৰু মই এনেকুৱা গোলু গ্লাছত খাই ভাল পাওঁ চ' দুইজনে লৈছোঁ চিয়াৰ্ছ তো তাপটিও এতিয়া মিল্কশ্বেক খাই আছে কেনেকুৱা মজা ইয়াছ বঙাইগাঁও আহি পালে ইয়াছ ইজ ফাইনেলি ইন বঙাইগাঁও মই জগিং কৰিব আহিছোঁ আৰু মাজতে অকণমান খোজকাঢ়ি দিছোঁ আপোনালোকক এইটো দেখাবলৈ চাওক আকাশখন কি ধুনীয়া হৈ আছে আৰু এইটো মই মাস্ক পিন্ধি পেলাই খোজকাঢ়ি আছোঁ বহি আছে আৰু কিয় বহি আছে মই দেখাই আছোঁ সেয়া চাওক পকা কঁঠাল একদম উলিয়াই লৈছে পূৰা আৰু এইবিলাক পেলাই দিব এতিয়া ৱেষ্টেজখিনি আৰু তাপটিয়ে এতিয়ালৈকে ইমানবোৰ খালেই এয়া গুটি একদম মুড়িৰ লগত খাই আছে কঁঠাল খাই আছোঁ গুটিবোৰ পেলাই আছোঁ আৰু ব্লগৰ কিবা এটা কাম কৰি আছিলোঁ ভিডিঅ' এডিট কৰি আছোঁ কঁঠালটো বঢ়িয়া হয় একদম মিঠা মিঠা সেইদিনাখন যে গৌতম দাহঁতৰ তাত গৈছিলোঁ তেওঁলোকৰে গছৰ সৰু সৰু কিন্তু বহুত মিঠা আপোনালোকে ধৰিব পাৰিছেনে এডাল কি এডাল হ'ল কাৰী লিভছ আৰু কাৰী লিভছ থকা মানে উই আৰ গোয়িং টু কুক ছামথিং চাউথ ইণ্ডিয়ান আজি কি বনাবা পাথিৰি চ' তাপটিয়ে পাথিৰি বনাব চ' ভিডিঅ'টো ইয়াতে কণ্টিনিউ নকৰোঁ অলপ দেৰিৰ কাৰণে কাৰণ এইটোত মই ৰেচিপি ভিডিঅ'টো ল'ম আজ খানে মে ক্যা হে দেখিয়ে দেখিয়ে খানে মে ক্যা হে ইয়ে স্পেশাল বনায়া হে তাপটিনে এয়া হল পাথিৰি ইয়াৰ ৰেচিপিটো ওপৰৰ আই বাটনত পাই যাব অসমীয়া গৰমেটছত পাই যাব আমাৰ ফুড চেনেলত আৰু যিহেতু এইটো চাউথ ইণ্ডিয়ান ডেলিকেচি চ' অফক'ৰ্ছ ইয়াৰ লগততো চাম্ভাৰ আৰু চাটনি বান্তা হে চ' এয়া চাম্ভাৰ একদম মজা চাই চাম্ভাৰ আৰু এয়া হ'ল ক'কোনাট চাটনি চ' টুডে স্পেচিয়েল বুধবাৰ 2:20 বাজিছে আৰু আজি বুদ্ধ পূৰ্ণিমা সেইকাৰণে আমি নিৰামিষ খাম কিন্তু নিৰামিষ খালেও ভাল ভাল বস্তু আছে এয়া চাওক এয়া হ'ল ভেদাইলতা দি বৰ বনাইছে এয়া কি হয় মচুন্দৰী চাটনি স্পেচিয়েলি তাপটিৰ কাৰণে এয়া ভাজি পটল আলুৰ এয়া দালি আৰু এয়া ডাঠাৰ ঠাৰি ভাজি আজি বুদ্ধ পূৰ্ণিমা আৰু লগতে আজি লুনাৰ এক্লিপছো হয় একচুৱেলি ট'টেল লুনাৰ এক্লিপছ হয় চ' ব্লাড মুন যিটো কয় একদম ৰঙা হৈ যায় মুনটো সেইটো দেখা পালে হয় আৰু কেইমিনিটমানৰ কাৰণে আমাৰ ইয়াতো আমি দেখা পালোঁ হয় লুনাৰ এক্লিপছটো বাট আনফৰ্চুনেটলি চাইক্লন য়াছ আজি উৰিষ্যা আৰু ৱেষ্ট বেংগলত হিট কৰিছে বহুত বেয়াকৈ ইম্পেক্ট কৰিছে চ' এই চাইক্লনৰ এফেক্ট যদিও অসমলৈ ইমান নাহে বাট অকণমান অকণমান এটা ছাইড এফেক্ট এটা আহে চ' সেই ছাইড এফেক্টটোৱে এতিয়া আহিছে সেয়া চাওক বৰষুণ হৈ আছে একদম কিনকিনীয়া বৰষুণ বৰ হেভি এতিয়ালৈকে অহা নাই কিন্তু এটা বস্তু ভাল হৈছে যদিও মই চাইক্লন অহাটো ভাল বুলি নকওঁ বাট আমাৰ ইয়াতে যিটো টেম্পাৰেচাৰ হৈছিলে পৰহিলৈকে সেই টেম্পাৰেচাৰটো একদম চেঞ্জ হৈ গ'ল একদম ধুনীয়া বতৰ হৈ গৈছে আৰু বহুত কমফৰ্টেবল হৈ গৈছে ৱেডাৰটো বাট তথাপি এনেকৈ ছেলফিছটো হোৱা নাযায় আশা কৰিছোঁ যে চাইক্লনটো সোনকালে শেষ হৈ যাওক মানুহখিনি যাতে বেছি ডেমেজ হোৱা নাই সেইটোৱে আশা কৰিছোঁ হেল্ল'
এতিয়া বাজিছে 9:25 আৰু মই কিবা এটা পঢ়ি আছোঁ, তাতে নিজৰ থেচিছৰ কাম কৰিছে। চ' বাহিৰত বহুত বৰষুণ দি আছে, বাহিৰত ইমান ধুনীয়া ঠাণ্ডা বতাহ কিন্তু ভিতৰত নাহে, ফেন চলাই মানে গৰমে লাগিছে। ভেণ্টিলেটৰ খুলি দিলোঁ, খিৰিকী এখন খুলি দিছোঁ, কিন্তু যিহেতু ৰাতি হৈছে ঠিকটো নাই কি সোমায়। সেই লাঠিডাল লৈ পেলাই ৰখি আছোঁ, কিবা সোমাব ল'লে, বিশেষকৈ আমাৰ নাগ নাগিন সোমাব আহিলে একদম খেদিব চেষ্টা কৰিম আৰু পলোৱাৰ আগতে। গুড মৰ্ণিং, থাৰ্চডে মৰ্ণিং, আৰু তাপ্তি বাগৰি আছে কাৰণ তাইৰ গাটো অকণমান বেয়া। পৰহিৰ পৰা তাইৰ কিবা ইনডাইজেশ্যন হৈ আছিলে, অকণমান গেছ গেছ হৈ আছিলে। আজি ৰাতিপুৱা একদম তিতা তিতা পানী বমি কৰিছে, ত্ৰিফলাও খাইছিলে এইকেইদিন, তাৰপিছত মানে ভাল ভাল বস্তুৱে খাই আছিলে, মুচুন্দৰী খাইছিলে, ভেদাইলতা খাইছিলে, কিয়বা ভালেই পোৱা নাই। কালি ৰাতি এণ্টাচিডো খালে, আজিও খালে এণ্টাচিড, বাট এতিয়াও মানে বেয়া ফিলটো আহি আছে, বাৰ্প কৰি আছে ৰেগুলাৰ। চ' তেনেকুৱা কিবা মানে আপোনালোকে জানে নেকি, ধৰক আয়ুৰ্বেদিক টাইপৰ কিবা চলিউশ্যন জনাবচোন আমাক কমেণ্টছত। এতিয়া বাজিছে 10:40, মই এনেই কিতাপ পঢ়ি পেলাই টাইম পাছ কৰি আছোঁ, আৰু এয়া তাপ্তি, তাপ্তিৰ গাটো বেয়া, তাই এঘণ্টামান শুলে, বা খাই দিলে পেটটো আকৌ হেভি লাগে, আকৌ গেছ ফৰ্ম হোৱাৰ নিচিনা হয়, খালী পেটে ঠিকেই থাকে। চ' এয়া আৰু দিনবোৰ এনেকৈ পাৰ হৈছে, বাহিৰত বৰষুণ দিওঁ দিওঁ হৈ আছে। এই বিচনাৰ চেপাত বহুত লেতেৰা জমা হৈ থাকে, ঝাৰুডাল দি লগ নাপায়, সেইকাৰণে এইডাল দি চাফা কৰিলোঁ, আৰু ভেণ্টিলেটৰটো অকণমান অকণমান মকৰা জাল হৈছিলে, সেইবোৰ আজি চাফা কৰিলোঁ। তোমাৰ খানে মে ক্যা হে ইয়ে দেখিয়ে, ভাত আছে লগত, মোৰ ফেভৰেট দালি বুটৰ দালি, নেমু টেঙা, জলকীয়া, জলকীয়াৰ আচাৰ, আৰু এটা ফেভৰেট বস্তু চয়াবিন ভাজি, লেচেৰা ভাজি, এয়া হ'ল ডাঠাৰ ঠাৰি, বেঙেনা ভাজি, আৰু আমাৰ বেমাৰীৰ কি খানা খাই আছে চাওক, বইল। বেমাৰীৰ উগাৰ মাৰি মাৰি অৱস্থা নাই। চ' আমি এনেকৈয়ে দিনবোৰ পাৰ কৰি আছোঁ, আৰু এতিয়া তাপ্তি বহুতখিনি ভাল পাইছে, এতিয়া ৰেষ্ট লৈ আছে, আৰু বাহিৰত ইমান ধুনীয়া বতৰ হৈ আছে, অকণমান অকণমান বৰষুণ আহিছে। চ' এই ব্লগটো ভাবিছোঁ ইমানতে শেষ কৰোঁ, যদি আপোনালোকৰ ব্লগটো চাই ভাল লাগিছে তেনেহ'লে ব্লগটো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু কিবা জনাব লাগিলে কমেণ্ট কৰিব। আৰু প্ৰশ্ন এটা সুধিছিলোঁ যে আয়ুৰ্বেদিক কিবা জানে নেকি, যদি জানে কমেণ্টছত জনাবচোন। আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে আমাৰ ব্লগ চাই আছে, আমাৰ চেনেলটো ভিজিট কৰিছে, প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আমি যেতিয়াই ভিডিঅ' দিওঁ তেতিয়াই আপোনালোকে গম পাই যায়, নটিফিকেশ্যন আহি যায়। চ' এই ব্লগটো ইমানতে শেষ কৰিছোঁ, আকৌ এটা এক্সাইটিং ব্লগত আপোনালোকৰ লগত দেখা হ'ব। টিল দেন ষ্টে হেপ্পী, ষ্টে ব্লেছড এণ্ড ষ্টে চেফ, বাই বাই।